হ্যালো ইভরিওয়ান, বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি আপোনালোকলৈ মই আৰু এটি নতুন ভিডিঅ' লৈ আহিছো। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আলোচনা কৰিবলৈ গৈ আছো যে আমাৰ গাটো দুৰ্বল দুৰ্বল লাগি থাকে, আমাৰ কাম বন কৰিবলৈ মন নাযায় বা কমজোৰ কমজোৰ লাগে। এনেই মনত সদায় খিংখিঙীয়া ভাৱ এটা আহি থাকে, সদায় শুই থাকিবলৈ মন যায়। এই সমস্যাবোৰ যি কাৰণতে নহওক কিয়, বন্ধুসকল, আজি মই যিটো ৰেমেডিছৰ কথা আলোচনা কৰিবলৈ গৈ আছো, এই ৰেমেডিছটো ব্যৱহাৰ কৰি আপোনালোকে তেনেকুৱা সমস্যাৰ পৰা অতি শীঘ্ৰে পৰিত্ৰাণ পাব। আহক তেন্তে পলম নকৰি এই ইণ্টাৰেষ্টিং ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আহক জানি লওঁ এই সমস্যাবোৰ কি কাৰণে হ'ব পাৰে বা কি কি কাৰণত এনেকুৱা সমস্যা দেখা দিয়ে। প্ৰথম কাৰণ হিচাপে বন্ধুসকল মই কৈ আছো যে যদি আপোনাৰ গাত তেজ কমি যায় বা আপোনাৰ টোপনি কমকৈ হয়, তেতিয়া কিন্তু আপোনাৰ গাটো তেনেকুৱা ভাগৰুৱা ভাগৰুৱা লাগিব। বন্ধুসকল, ইয়াৰ উপৰিও যদি আপুনি বিভিন্ন ধৰণৰ ষ্ট্ৰেছ লৈ থাকে, তেতিয়াও কিন্তু আপোনাৰ গাটো তেনেকুৱা দুৰ্বল দুৰ্বল লাগি থাকিব। বন্ধুসকল, ইয়াৰ উপৰিও যদি আপোনাৰ ডায়েবেটিছ বেমাৰ আছে, তেতিয়াও কিন্তু আপোনাৰ গাটো উইক উইক লাগিব পাৰে। আনহাতে যদি আপোনাৰ থাইৰয়ড আছে, যদি আপোনাৰ হাৰ্টৰ কিবা সমস্যা আছে, তেতিয়াও কিন্তু আপোনাৰ গাটো উইক লাগিব পাৰে। যদি আপুনি ৱেট লছৰ কাৰণে বা ওজন কমোৱাৰ কাৰণে কিবা ঔষধ খাই আছে বা আপুনি ষ্ট্ৰিক্ট ডায়েটিং কৰি আছে, যাৰ কাৰণে কি আপুনি খাদ্য কম খাই আছে, তেতিয়াও কিন্তু আপোনাৰ গাটো তেনেকুৱা দুৰ্বল দুৰ্বল লাগিব পাৰে। পৰ নিউট্ৰিশ্যনৰ ক্ষেত্ৰতো আপোনাৰ তেনেকুৱা গাটো কমজোৰ কমজোৰ লাগি থকা দেখা যায়। আনহাতে বন্ধুসকল, যদি আপোনাৰ খাদ্য খোৱাৰ ধৰণ ঠিক নাথাকে, আপুনি জাংক ফুড বেছি খাই থাকে, তেতিয়াও কিন্তু আপোনাৰ তেনেকুৱা গাত নিউট্ৰিশ্যন কমি গৈ পেলাই গাটো দুৰ্বল দুৰ্বল লাগি থাকিব পাৰে। মুঠতে যি কাৰণতে নহওক যদি আপোনাৰ তেনেকুৱা সমস্যা দেখা দিছে, তেতিয়াহ'লে আজি মই যিটো ৰেমেডিছৰ কথা ক'বলৈ গৈ আছো, এই ৰেমেডিছটো আপোনালোকে ব্যৱহাৰ কৰি তেনেকুৱা সমস্যাৰ পৰা সোনকালে আৰোগ্য লাভ কৰিব পাৰিব। এই ৰেমেডিছটো বনাবলৈ আপোনালোকক মাত্ৰ তিনিটা ইনগ্ৰিডিয়েণ্টছ লাগিব, অৰ্থাৎ তিনিটা বস্তু লাগিব। এতিয়া সেই তিনিটা বস্তু কি কি আহক প্ৰথমতে জানি লওঁ। বন্ধুসকল, সেই তিনিটা বস্তুৰ প্ৰথমটো হৈছে অশ্বগন্ধা, ঠিক আছে, দ্বিতীয়টো হৈছে শ্বেতাবৰি আৰু তিন নম্বৰটো হৈছে আমলখি। এই তিনিটা বস্তুৰ মিশ্ৰণে যিটো ৰেমেডিছ তৈয়াৰ হ'ব, সেই ৰেমেডিছটো আপোনালোকে ব্যৱহাৰ কৰি তেনেকুৱা সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰিব। তাৰোপৰি বন্ধুসকল, এই তিনিটা বস্তু যিটো ৰেমেডিছ হ'ব, এই ৰেমেডিছ ব্যৱহাৰ কৰি আপোনাৰ যিটো ষ্ট্ৰেছ, সেই নানা ধৰণৰ ষ্ট্ৰেছ থাকিব পাৰে, তেনেকুৱা ষ্ট্ৰেছ সমস্যাৰ পৰা আপুনি খুব সোনকালে পৰিত্ৰাণ পাব। আৰু এই ৰেমেডিছটোত যিটো অশ্বগন্ধা ব্যৱহাৰ হৈ আছে, সেই অশ্বগন্ধাই কি কৰে, আপোনাৰ ধৰক কিবা বেছি কাম কৰিলে, দৌৰিলে বা আপুনি যদি ব্যায়াম কৰে, এক্সাৰচাইজ কৰে, যদি আপোনাৰ বুকুত এটা ফেপনি উঠে, এনেকুৱা বুকুত যদি আপোনাৰ ফেপনি উঠে, সেই ফেপনি উঠা যিটো বেমাৰ, সেই বেমাৰটো এই অশ্বগন্ধাই নাইকিয়া কৰি দিয়ে। তাৰোপৰি আপুনি যিটো শ্বেতাবৰি ইউজ কৰি আছে এই ৰেমেডিছটোত আপুনি যিটো শ্বেতাবৰি ইউজ কৰি আছে, এই শ্বেতাবৰিটোৱে আপোনাৰ গাত ষ্টেমিনাৰ আৰু ষ্ট্ৰেংথ বঢ়াই দিয়ে। তাৰোপৰি আপুনি যিটো আমলখি ব্যৱহাৰ কৰি আছে, এই আমলখিয়ে কিন্তু আপোনাৰ এনাৰ্জি লেভেল বঢ়াই দিয়ে। আমি একচুৱেলি জানো কি, যে আমলখিয়ে আমাৰ হজম শক্তি বৃদ্ধি কৰে, কিন্তু বন্ধুসকল হয়তো বহুতে নাজানে আমলখিয়ে কিন্তু এনাৰ্জি লেভেল বঢ়ায়। আহক এতিয়া সেই ৰেমেডিছটো বনাই লওঁ। এই ৰেমেডিছটো বনাবলৈ আপোনালোকক সেই তিনিটা বস্তু সম পৰিমাণে ল'ব লাগিব। তিনিওটা বস্তু আপুনি সম পৰিমাণে লৈ প্ৰত্যেকটো বস্তু আপুনি পাউডাৰৰ নিচিনা গুড়ি কৰি লওক। গুড়ি কৰি লৈ সেই পাউডাৰ তিনিটা একেলগ কৰি আপুনি চিচাৰ পাত্ৰ এটাত সংৰক্ষণ কৰক। বিশেষকৈ চিচাৰ পাত্ৰত সংৰক্ষণ কৰিবলগীয়া হয় কিয় জানেনে, যদি আপুনি চিচাৰ পাত্ৰত সংৰক্ষণ কৰে, তেতিয়াহ'লে আপোনালোকে এই বস্তুটো বহুত দিনলৈকে বেয়া নোহোৱাকৈ ৰাখিব পাৰিব। আপুনি এই ৰেমেডিছটো ছমাহলৈকে খাব পাৰিব। বন্ধুসকল, এই ৰেমেডিছটো খোৱাৰ যিটো নিয়ম, আপুনি কি কৰিব, দৈনিক এক চামুচ পাউডাৰ এক গিলাচ কুহুমীয়া গৰম পানী নাইবা কুহুমীয়া গাখীৰৰ লগত মিহলাই পেলাই দৈনিক এবাৰ খাব পাৰে। যদি আপুনি বেছি দুৰ্বল হৈছে, তেতিয়াহ'লে আপুনি দৈনিক দুবাৰ খাব পাৰে। ভাল কথাটো হ'ল, এই ৰেমেডিছটো 12 বছৰৰ ওপৰৰ সকলো মানুহে ব্যৱহাৰ কৰিব পাৰিব। এই ৰেমেডিছটো পুৰুষ মহিলা উভয়ে ব্যৱহাৰ কৰিব পাৰিব, ইয়াৰ কোনো ছাইড এফেক্ট নাই। বন্ধুসকল, আপুনি এই ৰেমেডিছটো একেলেঠাৰে 6 মাহ ব্যৱহাৰ কৰিব পাৰিব। 6 মাহ পিছত যদি আপুনি আকৌ এই ৰেমেডিছটো ব্যৱহাৰ কৰিব খোজে, তেতিয়াহ'লে আপুনি মাজতে 15 দিন বা 1 মাহ গেপ দি ল'ব। এই ৰেমেডিছটো যিসকল গৰ্ভৱতী মহিলা তেওঁলোকে খাব নালাগে, তাৰোপৰি যাৰ গেষ্ট্ৰিক আলচাৰ আছে তেওঁলোকেও খাব নালাগে। বন্ধুসকল, বিশেষকৈ থাইৰয়ড বেমাৰ থাকিলে আপুনি এই ৰেমেডিছটো কেতিয়াও ব্যৱহাৰ নকৰিব। আশা কৰোঁ আজিৰ ভিডিঅ'টো বন্ধুসকল আপোনালোকে ভাল পাইছে, নতুন কিবা এটা শিকিব পাৰিছে। বন্ধুসকল, যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, লাইক এটা কৰিব, আৰু যদি মোৰ চেনেলত আপুনি প্ৰথম আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনো দবাই থ'ব, যাতে পৰৱৰ্তী মই যি ভিডিঅ' আৰু পোনপ্ৰথমে নটিফিকেশ্যনটো আপুনি পাই যায়। আনেও উপকৃত হওক বুলি যদি ভাবিছে, তেতিয়াহ'লে আপুনি মানৱতাৰ খাতিৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।
বন্ধুসকল এইখিনি আছিলে আজিৰ এই ভিডিওৰ বিষয়বস্তু। বন্ধুসকল সুখত থাকক, ভালে থাকক, সদায় এক ঘণ্টা ব্যায়াম কৰক, পৰ্যাপ্ত পৰিমাণে পানী খাওক। আকৌ লগ পাম নতুন ভিডিঅ'ত নতুন টপিকছত, তেতিয়ালৈকে মোক আহিব দিয়ক। ধন্যবাদ।